Hi everyone, welcome back to my channel RMB Edutech. আখাড়া কিছু আপোনালোক সকলে ভালে আছে আৰু আজি এই ভিডিওটোত মই আলোচনা কৰিব লৈছো এটা খুব গুৰুত্বপূৰ্ণ টপিক আৰু টপিকটো হৈছে অসম লোক সেৱা আয়োগ আসাম পাবলিক সার্ভিস কমিশনৰ যিটো মেইনছৰ এক্সামিনেশ্যন হৈ গ'ল নেক্সট এটা পৰ্যায় আছে ষ্টেজ আছে ইণ্টাৰভিউৰ বাবে আমি কি ধৰণে প্ৰিপাৰেশ্যন কৰিব লাগিব মই নিজৰ মোৰ কোনো পাৰ্চনেল এক্সপিৰিয়েঞ্চ নাই মই কেতিয়াও ইণ্টাৰভিউলৈকে যোৱা নাই বাট কথাটো হ'ল মোৰ যিখিনি লগৰ ল'ৰা ছোৱালী তেওঁলোকে ইণ্টাৰভিউলৈকে লাষ্ট টাইম দিছিলে আৰু দুই এজন ব্যক্তিয়ে ক্লিয়াৰো কৰিছে আমাৰ অফিচৰে তেওঁলোকৰ লগত মই আলোচনা কৰি কিছুমান কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ আৰু যিসকল ব্যক্তিয়ে ভাবিছে যে তেওঁলোকে মেইনছৰ ৰিটেন ক্লিয়াৰ কৰিব তেওঁলোকে এতিয়াৰ পৰাই ইণ্টাৰভিউৰ কাৰণে প্ৰিপেৰেশ্যন কৰি যাওক প্ৰথমটো কথা ইণ্টাৰভিউ প্ৰিপেৰেশ্যনত আপোনালোকে নিজৰ যিটো ড্ৰেছ কোডৰ বিষয়ে বা অন্যান্য কথাখিনি সকলোৱে জানে সেইখিনি মই নকওঁ কাৰণ সকলোৱে জানে কেনেকুৱা ধৰণৰ ড্ৰেছ পৰিধান কৰিব লাগে ছোৱালীয়ে হওক বা ল'ৰা হওক আৰু কোনোবাই যদি নাজানে তেওঁ মোক কমেণ্ট বক্সত কমেণ্ট কৰিব তেওঁলোকক মই কৈ দিম জাষ্ট যিখিনি ইম্পৰ্টেণ্ট কথা সেইখিনি মই আপোনালোকৰ লগত আলোচনা কৰি লওঁ প্ৰথমটো কথা আপোনালোকে ডেইলি নিউজ পেপাৰ সদায় ফ'ল' কৰিব আৰু আপোনাৰ আশে পাশে আপোনাৰ ডিষ্ট্ৰিক্টৰ বা ঠাইখনত কি কি ঘটনা সংঘটিত হৈ আছে সেই গোটেইখিনি আপোনালোকে এবাৰ চাই ল'ব নৰ্থ ইষ্টত কি কি হৈ আছে সেইখিনি বস্তু বহুত ইম্পৰ্টেণ্ট যেনেকৈ এতিয়া মণিপুৰ যিটো ভাইলেঞ্চ হৈছে সেইটো বহুত ইম্পৰ্টেণ্ট ইউনিভাৰ্চেল বেচিক ইনকাম কি হয় ইউনিফৰ্ম চিভিল ক'ড কি হয় তেনেকুৱা ধৰণৰ যিখিনি কাৰেণ্ট টপিকছ হৈ আছে সেইখিনিৰ ওপৰত আপোনালোকে এবাৰ গ' থ্ৰু কৰি ল'ব আৰু পাৰিলে আপোনালোকে যিখন নিজৰ লোকেল নিউজ পেপাৰ ধৰি লওক অসম আসাম ট্ৰিবিউন হওক বা চেণ্টিনেল হওক বা আমাৰ অসম পেপাৰ বা প্ৰতিদিন যিকোনো আপোনালোকে লোকেল পেপাৰ কিছুমান সদায় ফ'ল'আপ কৰিব আৰু যদি আপোনালোকক ফ'ল'আপ কৰিবলৈ সময় নাথাকে তেন্তে ইউটিউবত বহুত ধৰণৰ ভিডিঅ' পেপাৰ এনালাইচিছ কৰি দিয়ে তেওঁলোকে সেইবিলাক আপোনালোকে ফ'ল'আপ কৰিব ছেকেণ্ড কথাটো হ'ল নিজৰ যিখন ঠাই সেই ঠাইখনৰ বিষয়ে আপোনালোকে ভালদৰে এবাৰ চাই যাব কাৰণ আপুনি মই এতিয়া দুলীয়াজানত বিলং কৰোঁ চ' দুলীয়াজানৰ বিষয়ে গোটেই কথাখিনি খৰচি মাৰি জনাটো মোৰ বাবে খুবেই দৰকাৰ তাৰ উপৰিও দুলীয়াজান যিটো অইল ইণ্ডিয়া লিমিটেড আছে চ' অইলৰ বিষয়ে পুৰণা যিমানখিনি কথা আছে পাছ অইলৰ ৰিলেটেড সেই গোটেই কথাবিলাক দুলীয়াজানৰ নামটো কি ধৰণে আহিল কেনেকুৱা আহিল তেনেকুৱা ধৰণৰ নিজৰ নিজৰ ঠাইডোখৰ বিষয়ে আপোনালোকে সকলোৱে চাই যাব নিজৰ ঠাইডোখৰ কাৰেণ্ট এফেয়াৰ্ছ নিউজ পেপাৰ এনালাইচিছ আৰু নেশ্যনেল ইণ্টাৰনেশ্যনেল আপোনালোকৰ কেনেকুৱা ধৰণৰ কিছুমান ইভেণ্ট হৈ আছে ঘটনা হৈ আছে বা ৱমেন এম্পাৱাৰমেণ্টৰ ওপৰত অলপ চাই যাব যিহেতু এবাৰ APSC যিখিনি কুৱেশ্যন পেপাৰ দিছে মেইনছৰ তাত ৱমেন এম্পাৱাৰমেণ্টৰ বিষয়ে বহুত কুৱেশ্যন আহিছিল যেনেকৈ ফ্লাডৰ বিষয়ে ডিজাষ্টাৰ মেনেজমেণ্ট এনভাইৰণমেণ্ট কাৰণ এতিয়া এইটো বাৰ্ণিং টপিক হৈ আছে এইবিলাক তেওঁলোকে মেইনছতো দিছিলে সেইখিনি টপিক আৰু ইণ্টাৰভিউটো যে তেওঁলোকে নুসুধিব তাৰ কোনো ঠিকনা নাই চ' সেইকাৰণে আপোনালোকে তেনেকুৱা ধৰণৰ টপিকবিলাক অলপ চাই যাব আৰু আপোনালোকে আৰু এটা কাম কৰিব পাৰে ডেইলি নিউজ পেপাৰখন যদি আপোনালোকে পঢ়ে কাৰোবাৰ যদি মনত নাথাকে আপোনালোকে কমচে কম মেইন পইণ্টকেইটা নোট কৰি যাব চ' যাতে ইণ্টাৰভিউ আগত আপোনালোকে ৰিকল কৰিবৰ কাৰণে বেছি সুবিধা হয় চ' বেছি বিশেষ নকওঁ সকলোৱে বহুতখিনি কথা জানেই তথাপিতো মই এইখিনি যিসকল ব্যক্তিয়ে পাছ কৰিছে তেওঁলোকৰ পৰা মই গম পাইছোঁ আৰু ছেকেণ্ড থিং আৰু এটা ইম্পৰ্টেণ্ট কথা হ'ল যিটো বেকগ্ৰাউণ্ডৰ পৰা আপোনালোকে পঢ়ি আহিছে চাপ'জ কোনোবা যদি কমাৰ্চৰ হয় কোনোবা আৰ্টছৰ হয় বা কোনোবা ছায়েন্সৰ হয় সেই বেকগ্ৰাউণ্ডটোৰ বিষয়ে যিটো বেকগ্ৰাউণ্ডৰ পৰা আপুনি আহিছে সেই বেকগ্ৰাউণ্ডটোৰ বিষয়ে আপোনালোকে চাই ভালদৰে চাই ল'ব আৰু আপুনি চাপ'জ এতিয়া কমাৰ্চৰ হয় কমাৰ্চ বেকগ্ৰাউণ্ডো হয় আপুনি CA বা CMA কৰাৰ পিছতো আপুনি চিভিল ছাৰ্ভিচত কিহৰ কাৰণে যাব বিচাৰিছে তেনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকে ৰেডি কৰি ৰাখিব আৰু যিসকল ব্যক্তি ৱৰ্কিং হয় তেওঁলোকে অলৰেডি চাকৰি কৰি আছে তেওঁলোকৰ বেকগ্ৰাউণ্ডৰ ওপৰতো দিব তেওঁলোকে কেনেকুৱা ধৰণৰ চাকৰি কৰিছে বা অলৰেডি চাপ'জ ষ্টেট গভৰ্ণমেণ্টৰ চাকৰি কৰিছে বা ষ্টেট PSOত এতিয়া কিহৰ কাৰণে আপোনালোকে চিভিল ছাৰ্ভিচত আহিব বিচাৰিছে তেনেকুৱা ধৰণৰ কুৱেশ্যন তেওঁলোকে সোধাৰ সম্ভাৱনা আছে চ' আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব ভাল পালে কাইণ্ডলি লাইক কৰিব শ্বেয়াৰ কৰিব আৰু প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব Thank you so much. Bye-bye. Take care.